সিদ্ধান্তৰ নামত কেবিনেটত সিদ্ধান্ত কেবিনেট সিদ্ধান্তক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম মন্ত্ৰীসভাৰ প্ৰথমখন বৈঠকৰ সিদ্ধান্ত মৰ্মেই সপ্তাহে সপ্তাহে অনুষ্ঠিত হৈ আহিছে ৰাজ্যিক কেবিনেট ৰাজ্যিক কেবিনেটত ইতিমধ্যে গ্ৰহণ কৰা হৈছে 8 শতাধিক গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই সিদ্ধান্তসমূহৰ ভিতৰত অন্যতম হৈছে ইতিয়াৰে পৰা কোনো মন্ত্ৰীয়ে ঘোষণা কৰিব নোৱাৰিব বাজেট বৰ্হিভূত আঁচনি ব্যয় কৰিব নোৱাৰিব বাজেট বৰ্হিভূত পুঁজিও ইতিয়াৰে পৰা কোনো মন্ত্ৰীয়ে বাজেটত উল্লেখ নথকা বা চৰকাৰে পূৰ্বে ঘোষণা কৰি নৰখা নতুন কোনো আঁচনি বিত্তীয় অনুদান আদি কোনো সভাত বা কোনো অনুষ্ঠানত তেওঁলোকে আগতীয়াকৈ ঘোষণা নকৰিব এইটো কেবিনেটে আজি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে শেহতীয়াকৈ অনুষ্ঠিত কেবিনেটত এই সিদ্ধান্ত গ্ৰহণৰ পাছতে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ বিশেষকৈ 2012ৰ অসম বাজেট হাতপুথিৰ লগতে দেশৰ সংবিধানত এই সম্পৰ্কত পূৰ্বৰে পৰা আছে স্পষ্ট নিৰ্দেশনা অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠকে বাজেটৰ ঘোষণা নকৰাকৈ বা বাজেটত ধাৰ্য নকৰাকৈ অতিৰিক্ত ধন যাতে ব্যয় কৰিব নোৱাৰে তাৰ কাৰণে যি সিদ্ধান্ত ল'লে মই ভাবোঁ যে এই সিদ্ধান্ত লোৱাৰ কোনো প্ৰয়োজনেই নাই এই সিদ্ধান্ত ইতিমধ্যে আগতেই আছে তাৰপিছত বাজেট বৰ্হিভূত বা বাজেটতকৈ বেছিকৈ খৰচ কৰা নিয়মটো আগতেও নাছিল গতিকে এনেকুৱা কথাবোৰ সাধাৰণতে সাধাৰণ ৰাইজে বাজেটৰ বহুত কথাই নুবুজে বা সাধাৰণ ৰাইজে বুজিবলৈও বহুতে চেষ্টা নকৰে কেবিনেটৰ এই সিদ্ধান্তক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পাছতে বিত্তমন্ত্ৰী অজন্তা নিয়োগৰ দাবী এই সিদ্ধান্তৰ জৰিয়তে সোঁৱৰাই দিয়া হৈছে বিভাগসমূহক এইটোতো চা সম্পূৰ্ণ নৰ্মেল কথা বাজেট মেনুৱেল আছে 2012 তাৰে 8.3 ক্লজত অলৰেডি আছে আৰ্টিকল 204ত আছে তাৰপিছত কেবিনেটত এই আমাৰ কথা ৰৈছে মানুহ বিভাগবিলাক মনত পেলাই দিয়াছো আমি এটা সুন্দৰ এটা বিত্তীয় ব্যৱস্থাপনা আমাৰ চলিব বিচাৰিছো আমাৰ চব নীতিবিলাক আমি প্ৰযোজ্য কৰিছো ষ্ট্ৰিক্টলি আমি এধাৰ কৰিব বিচাৰিছো যে আমাৰ মানে বিত্তীয় ব্যৱস্থাটো আমি সম্পূৰ্ণভাৱে এটা চিষ্টেমেটিকেলি সুন্দৰভাৱে চলাই লৈ যাওঁ কেবিনেটৰ এই সিদ্ধান্তৰ অচিলালৈ চৰকাৰৰ সমালোচনাত মুখৰ বিৰোধী এই ক্ষেত্ৰত কেগৰ প্ৰতিবেদনৰ উদ্ধৃতিৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰৰ দাবী 2019-20 বিত্তীয় বৰ্ষত বাজেটত ধাৰ্য নকৰাকৈ চৰকাৰে ব্যয় কৰিছে 499,29,00,000 টকা কিন্তু আমি যদি 19-20ৰ বাজেট চাওঁ তেনেহ'লে প্ৰায় তেওঁলোকে 499.29 কোটি টকা বাজেটতকৈ বেছি তেওঁলোকে খৰচ কৰিছিল অৱশ্যে বাজেট বৰ্হিভূত ব্যয় কৰা সংশ্লিষ্ট পুঁজিৰ বিপৰীতে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে বিত্ত বিভাগে অধিসূচনা জাৰি কৰা বুলি উল্লেখ কৰে বিত্তমন্ত্ৰীয়ে এক্সপেণ্ডিচাৰবিলাক সদায় ৰেগুলাৰ পিছততো ৰেটিফিকেশ্যনটো হৈয়ে যায় আমি বিচৰা নাই আমি ভাবিছোঁ আমাৰ কথাটো সেইটোৱে কথা যে আমাৰ কথাটো হ'ল যে সম্পূৰ্ণ বিত্তীয় শৃংখলাবদ্ধতাটো আমি মেইনটেইন কৰি ৰাখিব বিচাৰিছোঁ আৰু সেইকাৰণে ডিপাৰ্টমেণ্টবিলাকক আমি নিৰ্দেশ দিছোঁ বিত্ত বিভাগে এইবাৰ যিখন বাজেট দিম সেই বাজেটখন যাতে তেওঁলোকে সম্পূৰ্ণভাৱে যিখিনি বাজেট ধাৰ্য কৰা হ'ব পুঁজিখিনি তেওঁলোকে ব্যয় কৰিব পাৰে বাজেট বৰ্হিভূত পুঁজি ব্যয়ৰ ক্ষেত্ৰত নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে অধিসূচনা জাৰি কৰাৰ বিধি ব্যৱস্থা আছে তেনেস্থলত বৰ্তমানৰ ৰাজকোষৰ টলি উদং পৰিস্থিতিৰ বাবেই সিদ্ধান্তৰ নামত এই সিদ্ধান্ত নেকি বুলি সৰ্বত্ৰ প্ৰশ্ন উত্থাপিত হৈছে ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি ডেকাৰ সৈতে মুকুট ৰয়ৰ ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।